বন্ধু আপুনিও আপনার ভিডিওর থাম্বনেল লগাব খুঁজে নাকি এনেকুৱা ধৰণৰ কিন্তু আপুনি যেতিয়া আপোনাৰ ভিডিওৰ থাম্বনেল লগাব খুঁজে তেতিয়া এনেকুৱা কিছুমান প্ৰবলেম দেখা পায় নেকি সো বন্ধু আপোনাৰ ভিডিওত যদি এনেকুৱা প্ৰবলেম আহি আছে সো হেইটো আজিৰ ভিডিওত মই সলভ কৰি দিম এইটো প্ৰবলেম আহে আপোনাৰ চেনেল ভেৰিফিকেশ্যন কৰাৰ বাবে সো আজিৰ ভিডিওটোত মই আপোনালোকক ভেৰিফিকেশ্যন কৰি আপোনাৰ ভিডিওত থাম্বনেল লগোৱা শিকাম আৰু যদি আপুনি অলৰেডি ভেৰিফিকেশ্যন কৰা আছে তেতিয়াহ'লে আপুনি নেক্সট 1 মিনিটতে আপুনি শিকি যাব কেনেকৈ থাম্বনেল লগোৱা হয় সো বন্ধু প্ৰথমে আপুনি আপোনাৰ ভিডিওত থাম্বনেল লগাবৰ বাবে আপুনি আপোনাৰ ইউটিউব ষ্টুডিও এপটো ওপেন কৰি ল'ব ইয়াৰ পিছত আপুনি কন্টেন্টত ক্লিক কৰিব ইয়াৰ পিছত আপোনাৰ সকলোবোৰ ভিডিও আহি যাব আৰু যেটো ভিডিওত থাম্বনেল লগাব খোজে সেইটো ভিডিওত ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত আপুনি এই পেন্সিলত ক্লিক কৰি ল'ব পেন্সিলত ক্লিক কৰাৰ পিছত বন্ধুসকল আপুনি ইয়াত থাম্বনেল দেখা পাইছে ইয়াত আৰু এটা পেন্সিল আছে পেন্সিলত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপুনি দেখা পাইছে ইয়াত থাম্বনেল আহিছে সো থাম্বনেলৰ তলত ইয়াত আপুনি দেখা পাইছে কাস্টম থাম্বনেল এনেকুৱা আছে সো আপুনি ইয়াত ক্লিক কৰি ল'ব ইয়াত ক্লিক কৰাৰ পিছত আপুনি দেখা পাইছে এনেকুৱা এটা প্ৰবলেম আহি আছে ইয়াত কৈছে আপোনাৰ চেনেলটো ভেৰিফিকেশ্যন নহয় ভেৰিফিকেশ্যনটো কৰিব লাগিব সো আপোনাৰ চেনেলটো ভেৰিফিকেশ্যন কৰাৰ পিছতে আপুনি থাম্বনেল লগোৱাব পাৰিব সো বন্ধুসকল আপোনাৰ যদি চেনেল অলৰেডি ভেৰিফিকেশ্যন আছে তো আপুনি ইয়াৰ পৰা ডাইৰেক্টলি লগাব পাৰিব সো আপোনাৰ চেনেলটো ভেৰিফিকেশ্যন নাই মোৰ এইটো এটা ডেমো চেনেল ভেৰিফিকেশ্যন নাই সো এই চেনেলত মই এতিয়া ভেৰিফিকেশ্যন কৰিম সো মই মোৰ মোবাইলৰ স্ক্ৰীন ৰেকৰ্ডিংটো অন কৰি ল'ব আপোনালোকে ভিডিওটো শেষলৈ অৱশ্যই চাব আৰু ভিডিওটোত এটা লাইক অৱশ্যই কৰি ল'ব সো বন্ধু প্ৰথমে তো আপুনি এই আপোনাৰ চেনেলটো ভেৰিফিকেশ্যন কৰিব লাগিব সো চেনেলটো ভেৰিফিকেশ্যন কৰাৰ বাবে আপুনি ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত আপুনি সিম্পলি সাৰ্চ কৰি ল'ব ক্ৰম ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত আপুনি সিম্পলি সাৰ্চ কৰি ল'ব studio.youtube.com স্মল লেটাৰত সৰু স্মল লেটাৰত একেলগে লিখিব গোটেইখিনি ইয়াৰ পিছত সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ লগে লগে ইউটিউব ষ্টুডিঅ'টো আপোনাৰ ক্ৰম ব্ৰাউজাৰত ওপেন হৈ যাব আৰু যদি নহয় তেতিয়া আপুনি 3 ডটত ক্লিক কৰি আপুনি এই ডেস্কটপ সাইটটো এটো চিনটো এটো টিক দি ল'ব তাৰ পিছত হ'ব আৰু যদি নহয় যেটো ফাৰ্ষ্টত যেটো ওয়েবসাইট আহিব সেই ওয়েবসাইটত যাব সো বন্ধুসকল আপুনি দেখা পাইছে এটো মোৰ চেনেল এটা নতুন এনে ডেমো চেনেল সো ইয়াত মই এতিয়া ভেৰিফিকেশ্যন কৰিম ইয়াৰ বাবে আপুনি জুম কৰিব এণ্ড এই সেটিংত ক্লিক কৰিব লেফট সাইড কৰ্নাৰত সো বন্ধুসকল সেটিংত ক্লিক কৰাৰ পিছত আপুনি এই চেনেল যেটো আছে চেনেলত ক্লিক কৰি ল'ব চেনেলত ক্লিক কৰাৰ পিছত আপুনি ইয়াত ফিচাৰ্স এজিবিলিটি আছে ইয়াত ক্লিক কৰি ল'ব ফিচাৰ্স এজিবিলিটিত ক্লিক কৰাৰ পিছত আপুনি ইয়াত 2 নম্বৰৰ এটা অপচন দেখা পাইছে ইন্টাৰমিডিয়েট ফিচাৰ্স ভিডিও ওভাৰ 15 মিনিটস কাস্টম থাম্বনেইলছ এণ্ড লাইভ ষ্ট্ৰীমিং আপুনি এইটো কৰিলেহে আপোনাৰ ভিডিওত থাম্বনেইল লগাব পাৰিব 15 মিনিটতকৈ ডাঙৰ ভিডিও আপলোড কৰিব পাৰিব এণ্ড লাইভ ষ্ট্ৰীমিং কৰিব পাৰিব সো ইয়াৰ বাবে আপুনি সিম্পলি এনেবলত ক্লিক কৰি ল'ব এণ্ড স্ক্ৰল কৰিব ভেৰিফাই ফোন নম্বৰত ক্লিক কৰি দিব ইয়াৰ পিছত লোডিং ল'ব আপুনি অলপ ৱেইট কৰি ল'ব ইয়াৰ পিছত বন্ধুসকল আপুনি অলপ জুম কৰি ল'ব জুম কৰাৰ পিছত আপোনাৰ ইয়াত সিলেক্ট কান্ট্ৰি ইয়াত কান্ট্ৰিটো সিলেক্ট কৰি ল'ব সো মই ইণ্ডিয়া সিলেক্ট কৰি আছে ইয়াৰ পিছত আপোনাৰ মোবাইল নাম্বাৰটো ইয়াতে দি দিব সো মই দি আছো ইয়াৰ পিছত সিম্পলি নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত এটা 6 ডিজিটৰ ভেৰিফিকেশ্যন কোড আহিব সেই কোডটো আপুনি ইয়াত দি দিব সো মই দি আছো ইয়াৰ পিছত সিম্পলি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ লগে লগে এইটো সাবমিট হৈ যাব কিন্তু ইয়াৰ পিছত দেখা পাইছে বন্ধুসকল ইয়াত লিখা আছে ফোন নম্বৰ ভেৰিফাইড সো আপোনাৰ ফোন নম্বৰটো অলৰেডি এতিয়া ভেৰিফাই হৈ গ'ল এতিয়া আপোনাক থাম্বনেল লগাই দেখাই দিয়াছো সো ইয়াৰ বাবে থাম্বনেল লগোৱাৰ বাবে আপুনি ইউটিউব ষ্টুডিও এপটো ওপেন কৰিব ইউটিউব ষ্টুডিও এপটো ওপেন কৰাৰ পিছত কন্টেন্টত ক্লিক কৰিব কন্টেন্টত ক্লিক কৰাৰ পিছত যেটো ভিডিওত থাম্বনেল লগাব খোজে সেই ভিডিওত ক্লিক কৰি ল'ব এণ্ড এই পেন্সিলত ক্লিক কৰি ল'ব পেন্সিলত ক্লিক কৰাৰ পিছত আপুনি এই পেন্সিলত ক্লিক কৰি ল'ব এণ্ড ইয়াত কাস্টম থাম্বনেল দেখাব কাস্টম থাম্বনেলত ক্লিক কৰি ল'ব ইয়াৰ পিছত আপোনাৰ যেটো থাম্বনেল লগাব খোজে সেই থাম্বনেলটো আপুনি লগাই ল'ব সো এক্সাম্পলৰ কাৰণে এইটো লগাই দি আছো এইটো দিয়াৰ পিছত ডানত ক্লিক কৰি দিব এণ্ড সেভত ক্লিক কৰি দিব সেভত ক্লিক কৰাৰ লগে লগে বন্ধু আপুনি দেখা পাব ইয়াত থাম্বনেল লাগি যাব সো বন্ধুসকল কংগ্ৰেচুলেশ্যন আপুনি দেখা পাইছে এই ভিডিওত কিন্তু আমাৰ থাম্বনেলটো লাগি গৈছে সো বন্ধু আশা কৰোঁ এই ভিডিওটো আপোনাক হেল্প কৰিছে যদি হেল্প কৰিছে ভিডিওটো লাইক কৰি দিব আৰু ইউটিউবৰ বিষয়ে শিকিব খুজিলে চেনেলটো অৱশ্যই সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ